নহয় মই নিজৰ পৰা দি আছোঁ পানীটো কালি যে আজি যে ডি জি পি ছাৰ যে এনাউন্স কৰিছিলে যে ৰাইজক মিলি আমাৰ ট্ৰাফিক পাঞ্চৰ যিমান পুলিচ মানুহ থাকে যি গৰম দিছে আৰু গোটেই দিন যে ডিউটি কৰে আৰুতো মানে মই ৰাইজৰ পৰা আহ্বান কৰিছোঁ কি হয়তো মাজে মাজে গৈ পানী দিব লাগে গৰম দিনত পুলিচক দিছোঁ চাৰা মানুহ পাইছে চাৰা মানুহ দিছোঁ চবক দিছোঁ চবক দি আছোঁ আৰু আৰু একো দিয়া নাই পানী দি আছোঁ মইতো আগৰ পৰা সেইটো টাইপ হেবাঙা পানী আগৰ পৰা দি আছোঁ পানী এতিয়ালৈকে এতিয়াতো বেছি দিয়া নাই এতিয়া মোৰ ইচ্ছা লৈছে এতিয়া গোটেই নগাঁও ঘূৰিম য'ত য'ত পইণ্ট আছে তাৰপৰা মানুহ পাব গোটেই নগাঁও পইণ্টত পানী দিওঁ মোৰ নাম জগদীশ ধুত।